স্যারে, স্যার যাবা না নালাগে, থামি না ভালকে পড়ায় আমাক, আমার কোনো এটা স্যারে না পড়ায় না কয় বাড়ির স্যারে যেটা ভাই স্যারকে পড়ায় থাকাতো বিচু কিন্তু আমি না মরম করে আমাক থাকাতো বিচু কিন্তু আমাক আমাক লাগে স্যার এটাই লাগে আমাক স্যার স্যার যাব নালাগে, স্যারে ধুনিয়াকৈ পঢ়ায়, স্যার থাকি যাওক। এগৰাকী শিক্ষকৰ বিদায় পৰত এইদৰে এগৰাকী কণমানি ছাত্ৰীৰ আহ্বান। এখন চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী অভিভাৱকৰ চকুত চকুলো, কিন্তু কিয়? এইখন বিদ্যালয় নলবাৰী জিলাৰ গোৱৰাডলৰ অসমী প্ৰাথমিক বিদ্যালয়। বিদ্যালয়খনৰ পৰিৱেশ চালে চকুৰুৱা। বিগত 5 বছৰে বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ দায়িত্বত আছিল তামোলপুৰ জিলাৰ গোৰেশ্বৰৰ মনোজ ৰাজবংশী। কিন্তু এতিয়া ছাত্ৰ ছাত্ৰী আৰু গাঁওবাসীৰ মৰমৰ মনোজ ছাৰ যাবলৈ ওলাইছে অন্য এখন বিদ্যালয়লৈ। বদলিকৰণৰ বাবে আবেদন জনাইছিল শিক্ষকজনে, কিন্তু বদলিৰ খবৰ অহাৰ পাছতেই বিদ্যালয়খনৰ সৃষ্টি হয় এই পৰিৱেশ। বিদ্যালয়লৈ আহি সকলোৱে শিক্ষকজনক জনাই কাটৰ অনুৰোধ, কোনো কাৰণতে গাঁওবাসীয়ে যাবলৈ নিদিয়ে শিক্ষকজনক। এইদৰে উচুপি উচুপি কান্দিছে গাঁৱৰ মহিলাসকলে। আমাৰ অক্ষমতা আছে জানো, প্ৰাইভেট স্কুলত সিহঁতক পঢ়াবৰ কাৰণে আমি খাই আছো সৰু। আজিকালি চাউলৰ ইমান দাম, 60 টকা কৰি কিলো। আমি জানো মাহত 500 টকা দিব পাৰিম, আমি এডমিশ্যন 4-5 হাজাৰ টকা আমি দিব পাৰিম জানো। যদি মনোজ ছাৰে নাহে কালিৰ পৰা স্কুল নাহো বুলিয়ে কৈছে, এতিয়া আমাৰ ডিঅ' ছাৰ, আমাৰ ডিঅ' ছাৰ বা জিলা শিক্ষামন্ত্ৰী আমাৰ হেমন্ত শিক্ষামন্ত্ৰী ছাৰৰ আমাৰ এটাই অনুৰোধ যে আমাৰ হেমন্ত বিশ্বৰ বা মহোদয়া ছাৰ তেওঁলোকক অনুৰোধ যাতে তেওঁ কেনচেল কৰে, তেওঁ তাৰমানে যিটো যাব লগা আছে তেওঁ তাতে ইয়াতে ৰাখে, তেওঁক তাতে নিদিয়ে, য'ত দিছে তাতে তাতে দিব নালাগে। আমাৰ এখন স্কুলতে ৰাখক, আমাৰ গোৱৰাডল অসমী প্ৰাথমিক বিদ্যালয়তে ৰাখক। এখন স্কুল ছাৰৰ অহাৰ পৰা বহুত উন্নত হৈছে। আজি যদি ছাৰ 7 দিনৰ পিছত যদি গুচি যায়, স্কুলখন যে উন্নত হ'ব, আগৰ পৰ্যায়ত যে A+ যি পাইছিল নবোদয় যে ষ্টুডেণ্ট, নবোদয় প্ৰত্যেক বছৰে নবোদয়ত পাইছে, একো তাৰমানে নোহোৱা হৈ যাব। স্কুলখন খুব বেছি 4-5 বছৰৰ ভিতৰত তালা মাৰিব লগা হৈ যাব। এতিয়া আমাৰ গাঁৱৰ এখন স্কুলত আমি তালা মাৰাটো আমি নিবিচাৰোঁ। মনোজ ৰাজবংশীয়ে প্ৰধান শিক্ষকৰ দায়িত্ব লোৱাৰ পৰা বিদ্যালয়খনত ঘূৰি আহিছে এক শৈক্ষিক পৰিৱেশ। বিগত বছৰবোৰত বিদ্যালয়খনে গুণোৎসৱত লাভ কৰিছে A+ গ্ৰেড। মনোজ ছাৰৰ বাবেই ছাত্ৰ ছাত্ৰীসকলেও আহিব বিচাৰে বিদ্যালয়লৈ, যাৰ বাবে ছাত্ৰ ছাত্ৰীসকলেও বিদ্যালয় এৰি যাবলৈ নিদিয়ে তেওঁলোকৰ প্ৰিয় শিক্ষকগৰাকীক। সেয়ে শিক্ষকগৰাকী যোৱাটো নিবিচাৰে ছাত্ৰ ছাত্ৰীৰ লগতে অঞ্চলটো ৰাইজে। কিন্তু এই দৃশ্যই দাঙি ধৰিলে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত থকা মধুৰ সম্পৰ্কৰ কথা। নলবাৰীৰ পৰা ৰাজেশ বৈশ্য, লোকেল 18।